हेलो एवरीवन की खबर अपनालोकर मोर खबर भाले मैं मधुस्मिता मोरिन्य टी विद्यालय अपनालोक सकलके स्वागतम जनाइछो আজি 15 আগস্ট আজি দিনটোতে আমাৰ দেশ স্বাধীন হৈছিল সকলোকে স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা থাকিল আৰু সকলোৰে ঘৰে ঘৰে এইবাৰ জাতীয় পতাকা হিচাপে দেখিবলৈ মানে বহুত বেছি ধুনীয়া লগা হৈ গৈছে আৰু যেনেকৈ মানে ইমান আদৰেৰে সকলোৰে ঘৰত লগাইছে তেনেদৰে ধুনীয়াকৈ সেইখন থৈও দিব 15 আগস্টটো যোৱাৰ লগে লগে যাতে কোনেও সেইখন মানে অনাদান নকৰে ধুনীয়াকৈ থৈ দিব মৰমত আৰু এতিয়া মানে যাব ওলাইছোঁ মাৰ স্কুলত মাক লৈ যাওঁ মাহঁতৰ স্কুলত এতিয়া মানে জাতীয় পতাকা উত্তোলন কৰিব তাতে যাওঁ আৰু মাক লৈ এতিয়া 7টা বাজিল আমি যাওঁ এতিয়া চাই থাকক ভিডিঅ'টো একদম শেষলৈ এয়া আমাৰ ঘৰত লগোৱা পতাকাখন আমাৰ স্কুল আহি পালোঁ মা নামি গ'ল মানে অলপমান দেৰি হৈছে সেইকাৰণে মই যাওঁ এতিয়া গ্লাছ টাছখিনি উঠাই থৈ যাওঁ মাহঁতৰ প্ৰগ্ৰেম চগ্ৰেম চেজল চাহ এটা খালোঁ বুটুত চাহ এটা খালোঁ এতিয়া যাওঁ আহি পালোঁ ইমান ৰ'দ দিছে মোৰ মানে একদম অৱস্থা নহয় গৈছে সেইকাৰণে দেউতাক গাড়ী থব দিলোঁ আমি দুটা এতিয়া অলপমান এনেই ফুৰি আহোঁ নলবাৰীত বোলে এনে যাম আৰু ৰাস্তা ৰাস্তা স্কুটি লৈ ইমান ৰ'দ দিছে বাপে কি মোনো লেঠাই শেষ নহয় অ মোনো স্কুটি চাবি পাদান হে শুনা মই মাতছো না তুমি এনেকে ক হেপি ইণ্ডিপেণ্ডেন্স ডে দেখ অঁ আছিল গো ক'বা জানছি আমাৰ চুকুলি ক'বা জানছি না মানে কি ক স্বাধীনতা দিব এ মতি খিঞ্চাছো মতি খিঞ্চ আলৈয়া কি ভিতৰক যা এয়া এতিয়া আমি দুটা যাওঁ পুৰা হেলমেট চেলমেট পিন্ধি দিলোঁ এয়া এইবাৰ মানে সকলোৰে ঘৰে ঘৰে পতাকা সঁচাকৈ একদম মানে দেখিলে মন চন ভাল লাগি যায় এয়া আমাৰ ওচৰৰ এইখিনি আপোনালোকক এনেই দেখুৱাই দিলোঁ আৰু আমাৰ এইখিনি ঠাইখিনি কি ধুনীয়া লাগে মানে ওলাই সকলোৰে ঘৰে ঘৰে জাতীয় পতাকা
তেরে আগুয়া জুন তরারে তোমা খুনু মদা আকাখ মায়ারে নি সুকা হদগি হদগি মদ মামা দুটি মনে কেতি প্রাণ তোমার মুর প্রেমর মিলন জেনি সাদ দেদা মদম খানি দিন তোমার দেহত আঁকি দিন প্রতি পদক ইগারে কুণত ঐরম তোমার দিত পালো ঘৰ আৰু এতিয়া মানে ইয়াৰ বিশেষ প্ৰগ্ৰেম চগ্ৰামখিনি শেষেই হ'ল। ৰাতিপুৱাতে গৈছি এছ পি অফিচ যাম বুলি ভাবিছিলোঁ ৰাতিপুৱা, কিন্তু মাৰ স্কুলত যাব লগা হোৱাৰ কাৰণে মই তাতে যাব নোৱাৰিলোঁ। এতিয়া গ'লোঁ কিন্তু বেলেগ একো প্ৰগ্ৰেম নাই এতিয়া, সেইকাৰণে নেদেখুৱালোঁ। আৰু গধূলি আছে চাগে, আৰু ৰাতিপুৱা হৈ গ'ল গোটেই প্ৰগ্ৰেমখিনি। ৰাতিপুৱা একদম ধুনীয়া লাগে তাতে গৈ, কিন্তু ৰাতিপুৱা মই যাব নোৱাৰিলোঁ।
এটা মানে এনেই অলপমান দেখাই দিলোঁ নলবাৰীখিনি আৰু ৰাতি বেছি ভাল লাগে অলপমান লাইট টাইটখিনি যেতিয়া জ্বলাই দিয়ে এতিয়া মানে দিনত আৰু এনেই আৰু পতাকাকেইখনে দেখুওৱা আন হ'ল এইখিনি আছিল ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই এয়া আমাৰ নলবাৰী কলেজৰ প্ৰচেছন এনেই অলপমান দেখুৱাই দিলোঁ মই ভিডিঅ'টো বেলেগৰ পৰাই আনিছোঁ যিহেতু মই যাব নোৱাৰিলোঁ আৰু এয়া এছ পি অফিচৰ প্ৰগ্ৰেম এনেই অলপমান দেখুৱাই দিছোঁ বেছিকৈ দেখুৱাই দিলে আৰু কপিৰাইট পৰি যাব